সংখ্যক জনপ্রিয় হাইস্কুলৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি তেওঁলোকে উদযাপন সমিতিয়ে যোৱা 9, 10 আৰু 11 জানুৱাৰী 2023 ইং তাৰিখত তেওঁলোকে এই প্ৰতিষ্ঠা দিৱস অনুষ্ঠান আয়োজন কৰে। মই ডি ডি ইনফৰ্মেশ্যনৰ ফালৰ পৰা সকলোকে স্বাগতম জনাইছোঁ আৰু তেওঁলোকৰ অনুষ্ঠানৰ উত্তৰোত্তৰ তথা সৌন্দৰ্য তথা বৌদ্ধিক মহলত তেওঁলোকৰ এই অনুষ্ঠানটোৱে যাতে সমাজখনত প্ৰভাৱ পেলাব পাৰে তাৰ আশা ৰাখিছোঁ। আৰু আজি যিটো অনুষ্ঠান মই দেখুৱাই আছোঁ এয়া হৈছে সামৰণি অনুষ্ঠান, আৰু এই সামৰণি অনুষ্ঠান সন্ধিয়াৰ কিছু দৃশ্য মই ইয়াতে দেখুৱাৰ চেষ্টা কৰিছোঁ কিছু দৃশ্য, কাৰণ গানবিলাক এইকাৰণে ইয়াতে বেছি সোমাই দিয়া নাই, গান বৰণিকা ইয়াতে সোমোৱা নাই, কেৱল মই দৰ্শক বা তেওঁলোকৰ ব্যৱস্থাপনাৰ কিছু দৃশ্য দেখুৱাইছোঁ, বিদ্যালয়খনৰ কিছু অংশ দেখুৱাইছোঁ, পেণ্ডেলটো দেখাইছোঁ, মঞ্চ দেখুৱাইছোঁ, জনসাধাৰণৰ যি সমাগম সাংস্কৃতিক সন্ধিয়া তাক অলপ দেখুৱাৰ চেষ্টা কৰিছোঁ। আৰু এইখিনি এইকাৰণে দেখুৱাইছোঁ যে তেওঁলোকে ইমান কষ্ট কৰি প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে এই অনুষ্ঠানটোৰ আয়োজন কৰিছে, এইটো খুবেই প্ৰশংসনীয় আৰু আমি ইয়াৰ পৰা যথেষ্ট শিকিবলগীয়া আছে। গতিকে হিচাপতে আমি তেওঁলোকৰ এই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ মই এই সৰু এটা যোৱাকালিৰ যি অনুষ্ঠান অৰ্থাৎ 11 জানুৱাৰীৰ যিটো অনুষ্ঠান এই অনুষ্ঠানটোৰ কিছু অংশবিশেষ মই দেখুৱাইছোঁ আৰু বিদ্যালয়খনৰ কিছু অংশবিশেষ দেখুৱাইছোঁ। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। মোৰ ইনফৰ্মেশ্যনটো হৈছে ডি ডি ইনফৰ্মেশ্যন, বহুতে মোৰ ভিডিঅ'বিলাক চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। আশা কৰিম আপোনালোকে ভিডিঅ'বিলাক চাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। এইখিনিয়ে আৰু অনুষ্ঠানৰ উত্তৰোত্তৰ পুনৰ কামনা কৰিছোঁ অঞ্চলটোৰ আকৌ মানে যি গুৰিধৰতা তেওঁলোকৰ প্ৰচেষ্টা জনপ্ৰিয় হাইস্কুলখনৰ উন্নতি তথা শিক্ষাৰ মানদণ্ড আৰু উন্নতি হওক এয়া কামনা কৰিছোঁ। থেংক ইউ। Yeah.